হে গাইজ, কেনে আছে আপোনালোক? চ' ফাইনেলি সেবাই আপোনাৰ যিটো HSLC 2019ৰ ৰুটিন হয় এইটো আপোনাৰ জাৰি কৰিলে। চ' ৰুটিনটো এয়া আপোনাৰ সন্মুখত যে 14 ফেব্ৰুৱাৰীৰ পৰা আপোনাৰ এক্সামটো ষ্টাৰ্ট হ'ব, 9টা বজাৰ পৰা 12টা বজাৰ হ'ব, ঠিক আছে? 3 ঘণ্টাৰ এক্সাম হ'ব। চ' 14 ফেব্ৰুৱাৰীত হ'ব আপোনাৰ ইংৰাজী, 16 ফেব্ৰুৱাৰীত হ'ব আপোনাৰ অসমীয়া, 18 ফেব্ৰুৱাৰীত হ'ব আপোনাৰ সমাজ বিজ্ঞান, 22 ফেব্ৰুৱাৰীত হ'ব আপোনাৰ সাধাৰণ গণিত, 23 ফেব্ৰুৱাৰীত হ'ব আপোনাৰ মিউজিক নহ'লে ডেন্স থাকিলে ডেন্স, 25 ফেব্ৰুৱাৰীত হ'ব আপোনাৰ সাধাৰণ বিজ্ঞান, 26 ফেব্ৰুৱাৰী থাকিব আপোনাৰ MIL আৰু যিসকলৰ ইংলিছ আছে, ঠিক আছে? আৰু আপোনাৰ 1 মাৰ্চত হ'ব আপোনাৰ মণিপুৰী, বড়ো, 2 মাৰ্চত হ'ব আপোনাৰ আৰবী, উচ্চ গণিত অৰ্থাৎ এডভান্স মেথ, ব্ৰঞ্জী, নেপালী, বেংগলী, কম্পিউটাৰ ছায়েন্স। চ' এইখিনিয়ে চ' ৰুটিনটো আগতে দিছে, ভাল হৈছে। ইমান দিন নিদিয়াৰ কাৰণ হৈছে যে আপোনাৰ একাডেমিক কেলেণ্ডাৰটো অহা নাই কাৰণে। চ' আজি একাডেমিক কেলেণ্ডাৰটো আহিছে, ঠিক আছে? তাৰ বাবে আজি দিলে, ঠিক আছে? চ' এই বছৰত আপোনাৰ 35 দিন আপোনাৰ অফিচিয়েলি বন্ধ আছে। চ' কেলেণ্ডাৰটো মই চালোঁ, দেখিলোঁ, ঠিক আছে? চ' এইটো ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু যোনে যোনে আপোনাৰ মেট্ৰিক দিব তাক শ্বেয়াৰ কৰি জনাই।